বিধ্বস্ত জনজীবন। সংঘাত জৰ্জৰ মণিপুৰত প্ৰতি মুহূৰ্ততে সামৰিক গিৰিপকাৰ। শান্তি ঘূৰাই আনিবলৈ মণিপুৰৰ তিনিখন জিলাত জাৰি সান্ধ্য আইন। সমান্তৰালভাৱে স্পৰ্শকাতৰ অঞ্চলত নিশাৰে পৰা চলিছে ব্যাপক তালাচী অভিযান। সোমবাৰে ছাত্ৰ সংগঠন আৰু নাগৰিকৰ প্ৰতিবাদত উত্তাল হৈ পৰিছিল ইম্ফলৰ ৰাজপথ। বিগত সপ্তাহটোত ধাৰাষাৰ ড্ৰোন আৰু মিছাইল আক্ৰমণ হোৱাৰ পিছত পুনৰ দপদপাই জ্বলি উঠিছে মণিপুৰৰ উমি উমি থকা জুইকুৰা। সন্ত্ৰাসবাদীৰ আক্ৰমণত প্ৰায় নগৰাকী লোকৰ মৃত্যু ঘটিছিল বিগত সপ্তাহত। মণিপুৰত জীৱনৰ নিৰাপত্তা আৰু শান্তি বিচাৰি সহস্ৰাধিক প্ৰতিবাদকাৰীয়ে বেনাৰ, পষ্টাৰ, প্লেকাৰ্ড লৈ সোমবাৰে ৰাজভৱনলৈ বাহিৰ কৰিছিল প্ৰতিবাদী সমদল। আৰক্ষীলৈ শিলগুটি দলিওৱাৰ উপৰিও আৰক্ষীৰে হতাহতিত লিপ্ত হৈছিল প্ৰতিবাদকাৰী। এই প্ৰতিবাদ প্ৰতিহত কৰিবলৈ আৰক্ষীয়ে কন্দুৱা গেছ আৰু গ্ৰেনেড নিক্ষেপ কৰিছিল। ইয়াৰ পিছতে উত্তেজনা তুংগত উঠিছিল ৰাজ্যখনত। সোমবাৰৰ দিনটো প্ৰায় স্তব্ধ হৈ পৰিল পূব ইম্ফল, পশ্চিম ইম্ফল আৰু থাওবাল জিলা। বন্ধ হৈ পৰিল সকলো দোকান পোহাৰ। As you can see, now heavy tear gas shells have been fired to disperse the crowds here in the heart of Imphal city. Yes, things are not looking good. Behind me, as you can see, a group of students and Imphal cattle vendors are protesting, demanding to meet with the governors about their serious security concerns. ইফালে সোমবাৰে নিশা 37 আৰু 2 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল কৰা আৰু অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পৰিবাহী প্ৰায় 400 বাহিনীক এস্কৰ্ট দিয়ে নিৰাপত্তা বাহিনীয়ে। মণিপুৰৰ কেইবাখনো জিলাত 101 চেকপইণ্ট স্থাপন কৰি ব্যাপক তালাচী অভিযান চলায় নিৰাপত্তা বাহিনীয়ে। ইতিমধ্যে সোমবাৰৰ দিনটোত হিংসাত্মক ঘটনাত জড়িত থকা দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে মণিপুৰ আৰক্ষীয়ে। পাহাৰীয়া আৰু উপত্যকাসমূহতো বৃদ্ধি কৰা হৈছে নিৰাপত্তা বাহিনীৰ সঞ্চালন। পৰিস্থিতিৰ ভয়াৱহতা দেখি মণিপুৰ বিশ্ববিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকে স্নাতক স্নাতকোত্তৰৰ সকলো পৰীক্ষা বাতিল কৰিছে। আজিও বন্ধ হৈ ৰল ৰাজ্যখনৰ সকলো শিক্ষানুষ্ঠান। মুখ্যমন্ত্ৰী এন বীৰেন সিঙে বিগত 48 ঘণ্টাত ঘটনা সন্দৰ্ভত ৰাজ্যপালৰ সৈতে মিলিত হৈছে ইখনৰ পাছত সিখন আলোচনাত। আনহাতে মণিপুৰত ড্ৰোন বোমা আৰু মিছাইল আক্ৰমণৰ সত্যতা স্বীকাৰ কৰি ৰাজ্যখনৰ আৰক্ষী প্ৰধানে এই আক্ৰমণৰ তদন্ত NIAৰ হাতত অৰ্পণৰ সম্ভাৱনা ব্যক্ত কৰিছে। মণিপুৰৰ পৰা বিশ্বজিৎ মেইটেৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।